নগাঁৱৰ জুৰিয়াত ধোৱাচাঙত শিশু শ্ৰমিক বিৰোধী আইন কম মজুৰিতে শিশুক শ্ৰমিক ৰূপে ব্যৱহাৰ ইটাভাটাৰ মালিকৰ নিৰ্বিকাৰ জিলা প্ৰশাসন শ্ৰম বিভাগ মুখ্যমন্ত্ৰীক ব্যৱস্থা গ্ৰহণৰ দাবী এফালে চৰকাৰে প্ৰাথমিক শিক্ষাৰ সাৰ্বজনীনতাৰ কথা কৈ আনফালে এইখন ৰাজ্যত প্ৰাথমিক শিক্ষাৰ অধিকাৰ প্ৰাপ্তিৰ পৰা বঞ্চিত হৈছে বহু শিশু মূলত ঠাই বিশেষে প্ৰশাসন শ্ৰম বিভাগৰ নিৰ্লিপ্ত ভূমিকাৰ গইনা লৈয়ে একাংশ ব্যৱসায়ীয়ে শ্ৰমিক ৰূপে নিয়োগ কৰি আহিছে বহু শিশুক চাওক এই দৃশ্য এটা ইটাভাটাত প্ৰখৰ ৰ'দতো কাম কৰি আছে কেইবাটাও শিশুৱে পখিলাখেদাৰ বয়সতে শিশুঘৰত ব্যস্ত হৈছে ইটা প্ৰস্তুত কৰাত তাতে আকৌ কয়লাৰ ধোঁৱাই সৃষ্টি কৰা ভয়ংকৰ প্ৰদূষণৰ মাজতে কাম কৰিবলগীয়া হৈছে শিশুহঁতে নগাঁৱৰ জুৰিয়াৰ গৰাজানত থকা এম এ ইটাৰ মালিকে শিশুকেইটিক কম মজুৰিৰ বিনিময়তে ব্যৱহাৰ কৰি আহিছে ইটাৰ ভাটাত আমাৰ উপৰিহাট সমষ্টিত নগাঁও জিলাৰ নেমচু সমিতিয়ে পৰ্যবেক্ষণ কৰি চালে যে ইয়াত ইটা ভাটাত শিশু শ্ৰমিকে কাম কৰি আছে অতি ভয়ানক এইটো আমি চৰকাৰক আহ্বান জনাওঁ যে দৃষ্টিগোচৰ হ'ব লাগে আইনৰ আৱৰ্তত আনি পেলাই ইয়াৰ উচিত শাস্তি দিব লাগে কোনো লুকঢাক নকৰাকৈ ইটাভাটাৰ মালিকে শিশুহঁতক শ্ৰমিক ৰূপে ব্যৱহাৰ কৰি অহাৰ পিছতো গুৰুত্ব নাই জিলা প্ৰশাসন তথা শ্ৰম বিভাগৰ যাৰ বাবে স্থানীয় একাংশ সচেতন যুৱকে প্ৰশাসনৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ উজাৰিছে আনহাতে শিশু শ্ৰমিক আইন ভংগ কৰা ইটাভাটাৰ মালিকৰ বিৰুদ্ধে অতি শীঘ্ৰেই ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় লোকৰ এনেকুৱা ভয়াৱহ ৰূপ চালোঁ আমাৰ মানে যিমানকেইটা বাটা আছে প্ৰায়বিলাকতেই আপোনাৰ শিশু মানে এশ ডেৰশৰ ওপৰত শিশু শ্ৰমিকে কাম কৰি আছে মানে উদাহৰণস্বৰূপে আমি যোৱাকালি মানে এটা মাহাৰীপাৰাত এটা বাটা আছে এম এ বাটা বুলি কয় তাত মই আমি নিজে ফুটেজ লৈছোঁ কেমেৰাত আমাৰ বন্দী হৈ আছে এইবিলাক বস্তু মানে আপোনাৰ শিশু শ্ৰমিকে কাম কৰি আছে মানে শিশুসকলক কাম কৰোৱাৰ তেওঁলোকৰ মূল উদ্দেশ্যটো হৈছে যে কম মানে কম খৰচত যাতে ইয়াৰ কামখিনি কৰিব পাৰে এই বিষয়ে মানে আমি আপোনালোকৰ জৰিয়তে মিডিয়াৰ জৰিয়তে মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যে এই গোটেইকেইটা ইটা বাটা যিবিলাক এই এই এইটো কামৰ লগত জড়িত আছে শিশু শ্ৰমিকৰ লগত কাম কৰাই আছে তেওঁলোকৰ গোটেইকেইটা বাটা বন্ধ কৰিব লাগে কেৱল এম এ নামৰ ইটা প্ৰতিষ্ঠানটোৱেই নহয় জুৰিয়াৰ কে এন ইটা নামৰ আন এটা প্ৰতিষ্ঠানেও শ্ৰমিক ৰূপে ব্যৱহাৰ কৰি আহিছে বহুকেইটি শিশুক এই ক্ষেত্ৰত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক বিশেষ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে স্থানীয় লোকে জুৰিয়াৰ পৰা ফজলুল হক UI 365